এই ভিডিওটো কেৱল এণ্টাৰটেইনমেণ্ট পাৰপাছৰ কাৰণে বনোৱা আছে, কোনো জীৱিত বা মৃত ব্যক্তি ইয়াৰ লগত কোনো ধৰণৰ সম্পৰ্ক নাই। তামাম চৰ্দি লাগছি আৰু অনবৰতে নাকেদি হেকুন ওলাই থাকে কিবা। এ বাকীখিনি হলেও সহ্য কৰিব পাৰিয়ে দেচোন, এই কিন্তু অনবৰতে এনেকে নাকেদি হেঙুন ওলাই থাকিলে অশান্তি লাগি যায় জানা না। এই নাও নাও কথা মুখতে ডাক্তৰত তাকাইব। এ পিকলু, এ টেমছিল লয়া পিকলু, এ কি হৈছিল হে, কি এমকে আটা পাৰি আছে পাগলৰ দৰে। বাহ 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 বাহ, এতে মই ডাক্তৰ তুই কিবা এটা বস্তু আনবা দিছো, সেইটো হলি নাই বোলে নি দেও আটা আটা পাৰি আছো মই না তে ছাৰ। এ কি হৈছিল তোৰ হা, দুই মিনিট সময় মনে মনে বহি থাকবা নৰা শান্তিকে, কিবা এটা কথা পাতি আছো সিটো হলি দেখা নাই, কি হৈছি হে, কি এনেকে হেগা লগা মানুহদের মাজতে টেপ টেপে আছা। এ নহয় মই মানে কৈছিলো কি, এ সর্দি লাগলি দেখোন পিলে দে এমছিল নুগুনি দে ডাক্তর মইনে তই আপনি এ দেখ ডাক্তর মইনো আর কো ধম। এ পিছে হলি জি দিছো হে লও সুপসা বেসিকে বকপি এনেক জগত এমছিল মারিম রাতিপা ঘতি লৈ যাবি পপ কে সাউনুর বাগে। হে পিকলু, এ লৈ খান্দা মুখা তিরি মানে দরে ফেট ফেটে রাখবো অনবরতে। বেলেগক পঠাও এইবাৰ, মই অলপ দেৰিকে যাম দে বুজছা না। ঘৰত থাকলি মানে অনবৰতে তিৰিটো বাচন ধোৱা কাপোৰ ধোৱা ঘৰ সাৰা এইগিলা কাম কৰিব দি থাকে, সেইকাৰণে বোলো মই অলপ মেডিকেলৰ পৰা ফুৰি আহোঁ, ধুনীয়াকৈ ফেনৰ বতাহতে কথাকে পাতিম। তাৰপিছত ৰাতি আৰু কি কি কৰিব পাৰি মোবাইলটোত। মই যাম দে বাইদেউ। আচ্ছা কি বেমাৰ হৈছে তোমাৰ? আগে মোৰ বেমাৰটো ভাল কৰে পঠা মাংসত পিছত লাগবি। মানুহটো নিজে আহি ফেলে দিবা নৰা নেকি হেণ্টা বেছি বকি থাকিলে পল্লু ময়ো বিচনাত হে ইটো দিয়াটো কৰিব লাগিব অপাৰেচন। উঠ উঠ বিচনাত উঠ।
দেরি নক তাড়াতাড়ি উঠ ভাল কৰিব লাগিব। আহ একো টেনচন লবা নাংগে, মোৰো এনে ফাৰ্ষ্ট টাইমে এইটো অপাৰেশ্যন।